নমস্কার বন্ধুসকল, আপোনালোকক স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল ছয়কা ৰূপ জ্যোতিলৈ। আজি হৈছে আজ তাৰমানে হে সৰস্বতী পূজা, হে ইচিলিয়ে তাৰমানে সৰস্বতী দেখনে কেলিয়ে যা ৰাহা হোঁ আজ মে কলিয়াবৰ কলেজ, তাৰমানে কলিয়াবৰ কলেজৰ পূজাৰ দৃশ্য আজি 2022 চনৰ পূজাৰ দৃশ্য আজি চাম। যোৱা বছৰটো চাব নাপালোৱে, এইকাৰণে আজ তাৰমানে ভাবা হে কি অকণমান তাৰমানে ইয়াৰ ফূৰ্তি ফাৰ্তা কৰকে, তাৰমানে ছোৱালী তাৰমানে ইয়াৰ সৰস্বতী দেৱী চাকে পূজা চূজা কৰকে আয়েগা। তো দেখতে ৰহিয়ে মেৰে চাদ হাঁচ কেৰৰ কাণ কৰ, তো চলিয়ে ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ আৰু চাই থাকক ভিডিঅ'টো। বন্ধুসকল, তাৰমানে অকণমান বতৰটো বেয়া কৰি আহিছে, তাৰমানে বতৰ বেয়া কৰাহে আমি পাছ পাই গ'লো তাৰমানে কলিয়াবৰ কলেজ। এতিয়া কলিয়াবৰ কলেজলৈ সোমাই যাম আৰু পিছফালে শুনিছে নামৰ অনুষ্ঠান হৈছে, ইয়াও অকণমান দেখুৱামগৈ আপোনালোক। তেনেহ'লে অলপ চাই থাকিব দেই, একেলগে ভিতৰলৈ প্ৰৱেশ কৰি যাওঁ আৰু কলিয়াবৰ কলেজৰ। এতিয়া তাৰমানে তাৰমানে পাই গ'লোহি তাৰমানে এইখন কি বি এড কলেজ, কলিয়াবৰ বি এড কলেজ। বি এড কলেজৰ পিছফালে ভিতৰতে নাম গাই আছে। এতিয়া তাৰমানে সামৰণি মাৰিলেনে নে গাব নেজানো, গালেতো নিশ্চয় দেখুৱাম। এয়া মোৰ দাদা, নামটো জান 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 দা। কেনেকুৱা চাইছে নে গাব লাগিব? তেনেহ'লে দেখতে ৰহিয়ে ক'ত ক'ত যাওঁ, চাতে ৰহিয়ে জুনিয়ৰ কলেজ বি যায়গা চাগে, দেখতে ৰহিয়ে ক'ত ক'ত যাওঁ তাৰমানে। তেনেহ'লে চাই থাকক ইয়াৰ দৃশ্য। আপ মে পা গেয়া তাৰমানে পোষ্ট গেয়া কি জুনিয়ৰ কলেজ, কলিয়াবৰ জুনিয়ৰ কলেজ। এতিয়া জুনিয়ৰ কলেজৰ কিছুমান দৃশ্য মই আপোনালোকক দেখুৱাম। বৰষুণ আহি আছে, আপোনালোকে দেখিছে বৰষুণ আহি আছে। আজি এইবাৰ প্ৰথম সৰস্বতী পূজা তাৰমানে বৰষুণ আহিছে দেই, মই জনাত আগৰ আহিছে যদিও নাজানো, মই জনাত আজি প্ৰথমটো সৰস্বতী পূজা জাহাপৰ বৰষুণ দি ৰাহা সেই তাৰমানে। তেনেহ'লে আহক চাই থাকক দেৱু ভাইটি, ই চাউণ্ড চলাই আছে আজি সৰস্বতী পূজাত ছোৱালী চাব লাগে, ই চাউণ্ড চলাইছে। হে বন্ধুসকল, এতিয়া তাৰমানে ইয়াৰ তাৰমানে বৰষুণ দিছে না, অকণ কিন্তু ঠাণ্ডা লাগ ৰহা হে। এইফালে গগন দা, বেপাৰ বাণিজ্য কেনেকুৱা হে আজি সৰস্বতী পূজাত? ঠিকে আছে ন? তেনেহ'লে ইয়াত অকণ ৰওঁ, বৰষুণটো কমক, তাৰপিছত যাওঁ চাওঁ। বৰষুণ বেছি আহিলে ভিডিঅ' নবনাওঁ, সামৰণি কৰিম ইমানতে। তেনেহ'লে চাই থাকিব দেখতে ৰহিয়ে ছয়কা ৰূপ জ্যোতি। যো লোক অভি ভি মেৰা চেনেল পৰ নেয়া আয়া হে সাবস্ক্রাইব কৰি দিছে, তেনেহলে আজিলে বাই বাই নহয় দেখুৱাই।
হে দোস্তো তামে বন্ধু সকল আভি মে আপোনালোকক সিনাকি কর দুঙ্গা মেরা ভাইয়া ভরত ভাইয়া কিবা কোবানে সরস্বতী বলি কিবা এটা তোমার মুখৰ পৰা কিবা এটা আৰু শুনিব বিচাৰো আৰু দৰ্শককো শুনাই দিয়া মানে এটা কথাই কম যে মোৰ যিমান প্ৰিয় বন্ধু আছে তেখেতে কয় এইটো কথা যে সরস্বতী পূজা দিনা ছোৱালী চাই পচন্দ কৰিব না কাৰণ বান্দৰীও সুন্দৰী হয় আহে বন্ধুসকল আপোনালোকে দেখিব পাইছে এতিয়া আহি পালোঁ কুচাং এই মেৰা ভাই লোক তাৰমানে দোষ লোক তাৰমানে দোষ দোষী লাগতা হে না একেলগে ঘূৰ্টা তেনেহ'লে এতিয়া অকণমান কিবা পেটটো পূজা কৰি লওঁ তেনেহ'লে তাৰপিছত ক'লে যাম আৰু ভাবিম যাম আৰু কি কি টপিকবোৰ বনাব পাৰিম চাই থাকিব বতৰত মইনা নুঠে মটৰত ধুপুচ ধুপুচ কৰি পৰে এয়া আহিলোঁ তাৰমানে এনেকুৱাই তাৰমানে ভাগ্য বেয়া হে না তাৰমানে দুখ লাগতা হে বতৰ বতৰ নে ইচ্ছা কৰ দিয়া বহুত দুখ লাগতা হে তাৰমানে এতিয়া তাৰমানে সৰস্বতী লোক তাৰমানে ঘৰা ঘৰি যোৱা সময় মেহি ৰ'দ দিতা হে তাৰমানে এনেকুৱা দুখ লাগতা হে না এই ঠাণ্ডাত আহিছোঁ জুই অকণমান খুৱাই লৈছোঁ হাতকেইটা তাৰমানে অকণ সেকি কৰি বন্ধুসকল কোচ দেখা নেকিলে যাৰ আহা থা মানে বৰষুণ দি দিলে দেখুৱাব নোৱাৰিলোঁ কাৰণ আজি সৰস্বতী পূজা বুলি প্ৰেং এটা কৰিম বুলি ভাবিছিলোঁ কিন্তু নকৰিলোঁ বৰষুণ দি দিলে আৰু তাৰমানে কি আৰু ল'ৰা ছোৱালীবোৰ ঘৰ যোৱা সময়ত তাৰমানে ঘৰ যোৱাৰ পিছতহে এতিয়া ৰ'দ আহিছে দেই সঁচাই তাৰমানে বতৰেও তাৰমানে এইবাৰ তাৰমানে অকণমানো হেৰি কৰিব নেহি দিয়া তাৰমানে ফূৰ্তি চুৰ্তি কৰিব নেহি দিয়া তেনেহ'লে আপোনালোকে যিখিনি ভিডিঅ' তাৰমানে ক্লিপ তাৰমানে আপোনালোকক দেখুৱালোঁ এই শ্বৰ্টবোৰ দেখুৱালোঁ ক'ত ক'ত গ'লোঁ আজি বেছি জেগালৈ নগ'লোঁ যাব তাৰমানে ইয়াৰ বৰষুণে নিদিলে কলিয়াবৰ কলেজ গ'লোঁ আৰু জুনিয়ৰ কলেজ আৰু বি এড কলেজ গ'লোঁ তেনেহ'লে আপোনালোক যদি ভিডিঅ'ক আচ্ছা লগা লাইক কৰো ছাবস্ক্ৰাইব কৰো যদি নতুন হয়তো ছাবস্ক্ৰাইব কৰো মেৰা ইউটিউব চেনেল তো আজিলৈ